গুড মৰ্ণিং ফ্ৰেণ্ডছ, মাধৱদেৱৰ আবিৰ্ভাৱ তিথি আৰু 5 জুন বিশ্ব পৰিৱেশ দিৱস উপলক্ষে আপোনালোক সকলোকে শুভেচ্ছা জনালোঁ। আৰু মই মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এয়া মই প্ৰথম গৈছিলোঁ স্কুলত বাবুক থ'ব, যাওঁতে মানে গছপুলি ৰোপণ কৰিব দিলে, আমাকো দিলে, ল'ৰা ছোৱালীবিলাককো দিলে। তাৰে অকণমান দেখাব খুজিছোঁ, চাই যাওকচোন। আৰু এতিয়া আমি কি কৰিম, এই গছপুলিখিনি আমি ৰোপণ কৰিম। এয়া প্ৰথমতে হেড ছাৰ মানে মোৰ দেউতা, আৰু তেওঁ এতিয়া গছপুলিটো প্ৰথমতে ৰোপণ কৰিব, তাৰপিছতে আমি কৰিম। আহাচোন, তুমিও আহা, তোমাৰ তুমিও আহা, তুমিও অলপ আগবাঢ়ি আহা, তুমিও সহায় কৰি দিয়া, আহা তুমিও সহায় কৰি দিয়া, দিয়া ছাৰক সহায় কৰি দিয়া, গছৰ পুলিটো ধৰি দিয়া, উৎপল বাল্টিটোত এটা মগ লাগিব। কি গছৰ বুলি হয় ছাৰ এইটো? চেজিয়াম। এই গছডালৰ একেলগে নামাকৰণো কৰি দিওঁ, হা নামাকৰণটো ময়ে কৰি দিওঁ। এই গছডালৰ নাম হ'ব ফুলাৰাম শইকীয়া, ঠিক আছে? যদি আমি কেতিয়াবা ছাৰক লগত নাথাকেও, তোমালোকে ভাবিবা যে আমাৰ লগত ছাৰ আছে। ছাৰ ক'ত আছে? ইয়াত খাৰা হৈ আছে, বুজিছা কথাটো? বুজি পাইছানে কথাটো? এতিয়া আমি অভিভাৱকখিনিক এটা আমি দিম আকৌ। আৰু কোনো আহক, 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 আপোনালোকে আহক। মইনা চাওঁ চাওঁ গছ বুলি ৰোৱা মানুহটো, তোমালোকে এবাৰ এইটো আহা, এই চেকতে আমিও এটা এটা গছপুলি ৰুলোঁ, কিন্তু ভিডিঅ'টো কৰিব নহ'ল। এতিয়া ছাৰহঁতে আমাকো এটা এটা গছপুলি দিলে, চিজিয়াম গছপুলি। এগৰাকী হৈছে ডেইজি শইকীয়া, গতিকে প্ৰথমতে সুবৰ্ণা ৰাজখোৱাক ফুল দিব আমাৰ সীমা ৰাণী কৰে। পচন্দ আছে নেকি? এই দুটা, এই দুটা দি দিয়া একে সময়তে মানে, ঠিক আছে দিয়া তালে। আৰু এইবাৰ সংগীতাই দিয়া, আণ্টি ফুল দিছে, কোনটো আছিলে? নাই নাই, এইটো দিয়া নাই নহয়, দাঙি লৈ যাব লাগিব, ওজন হ'ব। এতিয়া শ্ৰী শ্ৰী মাধৱদেৱৰ বিষয়ে অলপ থুলমূলকৈ কৈ দিছে ছাৰহঁতে ল'ৰা ছোৱালীবিলাকক। স্কুলখনৰ এই নীতি নিয়ম আৰু পৰিপাতিখিনি দেখি বিৰাটেই ভাল লাগিল, আৰু আমিও যে এনেকৈ অংশগ্ৰহণ কৰিব পালোঁ মাধৱদেৱৰ তিথিৰ লগতে বিশ্ব পৰিৱেশ দিৱস, আমিও যে গছপুলি এটাকে ৰুব পাৰিলোঁ, আমি নিজকে ধন্য মানিছোঁ আৰু বিৰাট ভাল লাগিল। এয়া আকৌ বাপাই বোলে গছপুলি ৰুৱে, স্কুলত যে দেখি আহিলে ছাৰহঁতেও কৈ পঠাইছিলে, এয়া গছপুলি ৰুবৰ কাৰণে কোৰখন লৈ গৈছে, মাটি কাটিব। এতিয়া ক'ত যাই আছে বাপা? ও ইয়াতে গছপুলি ৰুবা? বোৱা পাৰিবানে? কোৱা পাৰিবা তুমি? বোৱা ভাল ল'ৰা দেই, গৈছে, কাটা গৈছে দেখোন। বাপাই এইটো পুলিত সদায় পানী দি থাকিবা দেই, ধুনীয়াকৈ পানীও দিবা। তুমি গুণ, তুমি ৰুলা, তুমি ৰুইছা, দিয়া মাটি দি দিয়া, গোটেইকেইটা দিয়া, একো নহয় দিয়া। দিয়া, অঁ দিয়া, অঁ দিয়া, অঁ
মইও অকমান দি দিও পানী আনি দিবা তোমালোকে হদে পানী দি থাকিবা হে পানী দি থাকিবা হদে উম পানী কেনে পানী অ দিন দে এটু ইটা পানী দিব লাগিব দে এইটা বাপে পানী দিব উম অকল বিশ্ব পৰিবেশ দিবসত যে পুলি ৰুব লাগিব হেতু নহয় দে জন্মদিনতো এটা পুলি ৰুবা পাৰিলে হদে ৰুব লাগে উম দিয়া গুণ দিছা দি দিয়া অঁ সদায় দিবা দে পানী ৰাতিপুৱা এবাৰ দিবা গধূলি এবাৰ দিবা আমাৰ ধুনু ছোৱালী মানুহ কাৰণে এয়া ফুলপুলিকে ৰুইছে দে গোটেইখিনি মাটি দি দিয়া কাষত গোটেইখিনি দিয়া